দুটা সংবাদৰ সৈতে ষ্টুডিঅত মই পাপৰি তিনিচুকীয়াত আলফা স্বাধীনৰ সদস্য সন্দেহত তিনি যুৱকক এনকাউণ্টাৰ শিৱসাগৰৰ গেলেকীটো পল্লৱ গগৈ নামৰ এজন যুৱকক এনকাউণ্টাৰ আৰক্ষীৰ গৌৰীসাগৰ বিস্ফোৰণৰ জড়িতৰ সন্দেহত পল্লৱ নামৰ যুৱকজনক এনকাউণ্টাৰ গুলীবিদ্ধ পল্লৱৰ ঘৰ বিক্ৰমপুৰ চাৰিআলিত আলফা স্বাধীনৰ যোগদান কৰিবলৈ যোৱাৰ অপৰাধত শদিয়াৰ তিনি যুৱকক এনকাউণ্টাৰ প্ৰতি নিশা শদিয়া আৰক্ষীয়ে এনকাউণ্টাৰ কৰে যুৱককেইজনক ভৰিত গুলী লাগি গুৰুতৰভাৱে আহত হৈছে তিনি যুৱক কাকপথাৰৰ দিৰাকত সংঘটিত হৈছে গুলীচালনাৰ ঘটনা এনকাউণ্টাৰত আহত যুৱককেইজনৰ নাম মনোজ বুঢ়াগোহাঁই বিশ্বনাথ বুঢ়াগোহাঁই আৰু দীপজ্যোতি ওরফে নবীন নেও গুলীবিদ্ধ তিনিজন যুৱকৰ ঘৰ শদিয়াত বুলি জানিব পৰা গৈছে পুৱা ছয় বজাত তিনিচুকীয়া অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰিছিল তিনিওকে শিৱসাগৰ গেলেকীত আৰক্ষী এনকাউণ্টাৰ পল্লৱ গগৈ নামৰ এজন যুৱক গুলীবিদ্ধ শিৱসাগৰ বিক্ৰমপুৰ চাৰিআলিত ঘৰ হৈছে পল্লৱৰ জয়সাগৰ বিস্ফোৰণত পল্লৱ জড়িত সন্দেহত আৰক্ষী এনকাউণ্টাৰ কৰে গুলীবিদ্ধ পল্লৱক এ এম চি এইচত ভৰ্তি কৰা হৈছে হুকুমৰে পোৱা আৰক্ষীয়ে ঘৰৰ পৰা লৈ গৈছিল পল্লৱক ঘৰত পিতৃ মাতৃ নথকা অৱস্থাতে ঘৰৰ পৰা লৈ যোৱা হৈছিল পল্লৱক শনিবাৰে পুৱা ঘৰত চমজাবলৈ আহি পিতৃ মাতৃ চহী লৈছিল চহী কৰাৰ পিছত পুনৰ সোধা পোছা কৰিবলৈ আছে বুলি কৈ পল্লৱক পুনৰ লৈ গৈছিল পল্লৱক ষড়যন্ত্ৰমূলকভাৱে এনকাউণ্টাৰ কৰাৰ অভিযোগ মাতৃ পল্লৱ আলফা স্বাধীনৰ সদস্য বুলি দাবী ইফালে আৰক্ষীয়ে উল্লেখযোগ্য যে পাঁচ বছৰ পূৰ্বেও আলফা স্বাধীনৰ সদস্য সন্দেহত আৰক্ষীয়ে আটক কৰিছিল যদিও আলফা নহয় বুলি লিখি দি এৰি দিছিল পল্লৱক ইফালে এনকাউণ্টাৰক লৈ শিৱসাগৰ আৰক্ষীৰ বিবৃতি পল্লৱ আলফা স্বাধীনৰ সদস্য ন ডিচেম্বৰৰ বিস্ফোৰণৰ সৈতে পল্লৱ জড়িত 2019ত আলফা স্বাধীনত যোগদান কৰিছিল পল্লৱে ম্যানমাৰৰ আলফাৰ শিবিৰত এমাহ আছিল পল্লৱ অৰুণাচলৰ খুনচা কাৰাগাৰত চাৰি মাহ বন্দী আছিল পল্লৱ আলফা স্বাধীনৰ যোগাযোগকাৰী চোৰাংচোৱা হিচাপে আছিল পল্লৱ পল্লৱক লগত লৈ অভিযান চলাবলৈ যাওঁতে এনকাউণ্টাৰ চাৰ্চ অপাৰেশ্যনৰ সময়তে পলায়নৰ চেষ্টা কৰিছিল 9 ডিচেম্বৰত বিস্ফোৰণৰ গ্ৰেনেড দলিয়াইছিল পল্লৱ আলফা স্বাধীনৰ বিৰুদ্ধে কঠোৰ অসম আৰক্ষী ডিজিপিৰ নিৰ্দেশৰ পিছতে শিৱসাগৰত ব্যাপক তালাচী অভিযান নিষিদ্ধ সংগঠনৰ সমৰ্থনকাৰী সক্ৰিয় নীতি জিপি সিঙৰ সমৰ্থন অথবা যোগদান ইচ্ছা কৰিলে গ্ৰেপ্তাৰ সংকাৰ নিষিদ্ধ সংগঠনৰ সমৰ্থনকাৰী সক্ৰিয় ডিজিপি জিপি সিঙৰ আলফা স্বাধীনৰ সমৰ্থন যোগদানৰ ইচ্ছা কৰিলে গ্ৰেপ্তাৰৰ হুংকাৰ গোচৰ ৰুজু কৰি আইন অনুসৰি ব্যৱস্থা লোৱাৰ হুংকাৰ ছচিয়েল মিডিয়া প্ৰস্তুত সাৱধানতা নিষিদ্ধ সংগঠনৰ বিষয়ে লিখা কথাবোৰত সাৱধান হ'বলৈ আহ্বান চৰকাৰে নিষিদ্ধ কৰা যিকোনো সন্ত্ৰাসবাদী গোটক সমৰ্থন কৰিলে গ্ৰেপ্তাৰ হ'ব ছচিয়েল মিডিয়াত নিষিদ্ধ সংগঠনৰ বিষয়ে পোষ্ট দিয়াত সাৱধান হওক তামোলপুৰত আলফা স্বাধীনক সমৰ্থন কৰি যুৱক গ্ৰেপ্তাৰ হৈছে ফেচবুকত আলফা স্বাধীনৰ সমৰ্থনত পোষ্ট দিয়াৰ অভিযোগত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বিজুমণি ৰাভাক নিষিদ্ধ ঘোষিত সংগঠনত যোগদান কৰাৰ ইচ্ছা প্ৰকাশ কৰিছিল যুৱকজন ইপিনে জিপি সিঙৰ নিৰ্দেশৰ পিছতে শিৱসাগৰত কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা শিৱসাগৰ চহৰৰ প্ৰায়বিলাক প্ৰৱেশ পথতে ব্যাপক তালাচী অভিযান চলোৱা হৈছে দেওবাৰে পুৱাৰে পৰা কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তুলিছে গুৱাহাটী ৰেলৱে ষ্টেচনত জব্দ হৈছে প্ৰায় ডেৰ কেজি ঠিকন সোণৰ বিস্কুট কেইবা কোটি টকাৰ সোণৰ বিস্কুট সহ দুজনক গ্ৰেপ্তাৰ কৰা হৈছে লগতে জব্দ হৈছে বহু পৰিমাণৰ বিদেশী মুদ্ৰাৰ নোট শিলচৰ লোকসভা সমষ্টিত বিজেপিৰ প্ৰাৰ্থী হ'ব মন্ত্ৰী পৰিমল শুক্লবৈদ্য দলৰ শীৰ্ষ নেতৃত্ব পৰিমল শুক্লবৈদ্যক শিলচৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থী হিচাপে বিচাৰিছে সংঘ পৰিবাৰৰো পচন্দ হৈছে পৰিমল শুক্লবৈদ্য পৰাগ উপত্যকাৰ জ্যেষ্ঠ বিজেপি নেতা পৰিমল শুক্লবৈদ্য ধলাই বিধানসভাৰ সমষ্টিৰ পৰা পাঁচবাৰ জয়ী হৈছিল পৰিমল শুক্লবৈদ্য 1991 2001 2006 2016 আৰু 2021 চনত বিধানসভালৈ নিৰ্বাচিত হৈছিল পৰিমল শুক্লবৈদ্য 2016 চনত সৰ্বানন্দ সোণোৱাল চৰকাৰৰ দিনত প্ৰথমবাৰৰ বাবে কেবিনেট মন্ত্ৰী হয় পৰিমল শুক্লবৈদ্য আৰু কাইলৈ পবিত্ৰ বৰদিন বৰদিনক লৈ খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকৰ মাজত ব্যাপক উৎসাহ পবিত্ৰ বৰদিনৰ বাবে আলোকসজ্জাৰে আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে গীৰ্জাঘৰ হলিৰাম শইকীয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ত মহাৰজত জয়ন্তী দেওবাৰে সামৰণি অনুষ্ঠানত বাৰে ৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা বুলিওৱা হয় স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত আৰু নগাঁও সমষ্টিৰ বিধায়ক ৰূপ শৰ্মাই শুভাৰম্ভ কৰে সাংস্কৃতিক শোভাযাত্ৰা স্মাৰ্ট আৰক্ষীৰ চকুত ধূলি দি লংকেশ্বৰৰ চুৰৰ চাফাই অভিযান প্ৰতি নিশা লংকেশ্বৰৰ ছেক্টম এপাৰ্টমেণ্টৰ এ ব্লকৰ প্ৰথম মহলাত চুৰি কাৰ্য চক্ৰপাণী দাস নামৰ লোকজনৰ ঘৰত চুৰে চলালে লুটপাট আৰক্ষী বিষয়াৰ গাত নাৰী কেলেংকাৰী চেখা আৰক্ষী বিষয়াৰ চৰকাৰী কোঠাত উদ্ধাৰ হৈছে এগৰাকী যুৱতী চুঙাজান থানাৰ ভাৰপ্ৰাপ্ত বিষয়া নূৰ জাহাংগীৰ আহমেদৰ চৰকাৰী আৱাসত যুৱতী উদ্ধাৰ হোৱা ঘটনাক লৈ চাঞ্চল্যৰ সৃষ্টি চুঙাজান আৰক্ষী থানা চৌহদৰ কোঠাতে উদ্ধাৰ হৈছে যুৱতীগৰাকী ৰাইজে হাতে লোটে ধৰা পেলাই অচিৰ কোঠাত তলা মাৰে ধনশ্ৰী মহকুমা আৰক্ষী বিষয়াৰ উপস্থিতিত ভাৰপ্ৰাপ্ত বিষয়াৰ কোঠাৰ পৰা যুৱতীগৰাকী উদ্ধাৰ হয় নিমলগড়ৰ 39 নং ৰাষ্ট্ৰীয় ঘাইপথত হাতী মানুহৰ সংঘাত এজাক বনৰীয়া হাতীৰ বাবে বহু সময় ধৰি তাত আবদ্ধ হৈ থাকে যান বাহন হাতীৰ জাকৰ বাবে পথচাৰীৰ মাজত সৃষ্টি হোৱা আতংক বন বিভাগে হাতী খেদাত ব্যৰ্থতা ৰখিছে
অসমৰ ৰাষ্ট্ৰীয় ঘাইপথত অৱস্থান গ্ৰহণ কৰা হাতী যাকে সুচালৈ যাত্ৰীলৈ ঘাইপথ অতিক্ৰম কৰোঁতে এজন যাত্ৰীক আক্ৰমণৰ বাবে সুচালৈ হাতীয়ে এই ঘটনাত প্ৰথমতে প্ৰাণ ৰক্ষা কৰে যাত্ৰীক মৰঙি চাহ বাগিচাত আশ্ৰয় লৈ আছে হাতীৰ যাত্ৰী ভাৰতৰ গুজৰাট উপকূলৰ সমীপত টেংকাৰত ড্ৰোনেৰে আক্ৰমণ এখন কেমিকেল টেংকাৰত ড্ৰোনেৰে আক্ৰমণ কৰাৰ বাতৰিয়ে সৃষ্টি কৰিছে তীব্ৰ উত্তেজনা ঘটনাৰ পিছতে ভাৰতৰ নৌসেনাই ঘটনাস্থলীলৈ যুদ্ধ জাহাজ প্ৰেৰণ কৰিছে আমেৰিকাই দাবী কৰিছে ড্ৰোন আক্ৰমণ ইৰাণে সংঘটিত কৰিছে ইৰাণে ড্ৰোন বিমানেৰে কেমিকেল টেংকাৰখনত আক্ৰমণ কৰা বুলি আমেৰিকাৰ প্ৰতিৰক্ষা মন্ত্ৰালয়ৰ মন্তব্য শনিবাৰ সংঘটিত হৈছিল আক্ৰমণত কোনো লোক হতাহত হোৱা নাই ভাৰতৰ উপকূলীয় এটা বন্দৰলৈ আহি আছিল টেংকাৰখন উপকূলৰ পৰা 370 কিলোমিটাৰ আঁতৰত এই আক্ৰমণ সংঘটিত হোৱা বুলি দাবী কৰিছে আমেৰিকা আমেৰিকাৰ দাবী ইৰাণে য়েমেনৰ হুথি সন্ত্ৰাসবাদীৰ জৰিয়তে আক্ৰমণ সংঘটিত কৰিছে অধিক সংক্ৰমণশীল কোভিডৰ নতুন ভেৰিয়েণ্ট জে এন ওৱান অধিক দ্ৰুত গতিত সংক্ৰমিত হৈছে জে এন ওৱান নতুন ভেৰিয়েণ্ট জে এন ওৱান ক্ৰমে অধিক শক্তিশালী হৈ আহিছে অৱশ্যে জে এন ওৱান সংক্ৰমিত লোক চিকিৎসাধীন হ'বলগীয়া হোৱা নাই অৱশ্যে জ্বৰ কাহ পানী লগা ডিঙি বিষ গা বিষে হৈছে জে এন ওৱানৰ মূল লক্ষণ সমগ্ৰ বিশ্বৰ লগতে ভাৰততো সংক্ৰমণ বৃদ্ধি পাইছে জে এন ওৱানৰ সংক্ৰমণে অধিক চিন্তিত কৰি তুলিছে স্বাস্থ্যখণ্ডকো বয়স অনুযায়ী প্ৰতিৰোধমূলক ব্যৱস্থাৰ বাবে চিন্তা চৰ্চা কৰি থকা হৈছে কোভিডৰ নতুন ভেৰিয়েণ্ট জে এন ওৱানৰ বাবে ভেকচিনৰ অতিৰিক্ত ড'জ নালাগে লামডিঙৰ নিশা পৰিবহণ বিভাগ আৰু আবকাৰী বিভাগৰ অভিযান লামডিং চহৰৰ বিভিন্ন প্ৰান্তত এই অভিযান পৰিবহণ বিভাগ আৰু আবকাৰী বিভাগে প্ৰতিখন গাড়ী চালকক গাড়ী ৰখাই মুখত মেচিন লগাই টেষ্ট কৰিছে নৱবৰ্ষৰ প্ৰাক মুহূৰ্তত পৰ্যটকৰ অভাৱনীয় ভিৰ কাজিৰঙাত বিপৰীতে দেওবাৰৰ পৰা ব্যক্তিগত হাতী ছাফাৰী বন্ধ হোৱাত এতিয়া হাহাকাৰ লাগিছে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই জীপ ছাফাৰী ট্ৰিপৰ সংখ্যা দুবাৰৰ ঠাই তিনিবাৰলৈ বৃদ্ধি কৰিছে ৰাম জন্মভূমি অযোধ্যা পালেগৈ ভক্ত হনুমান আগন্তুক 22 জানুৱাৰীত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা পূৰ্বে এতিয়া দেশৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তৰ সমাগম ঘটিছে ৰাম জন্মভূমিত চাৰিওফালে আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰিছে ইয়াৰ মাজতে মধ্যপ্ৰদেশৰ গোৱালিয়ৰ পৰা হনুমানৰ বেশত অযোধ্যাত উপস্থিত হৈছে এজন ভক্ত কংগ্ৰেছ ৱৰ্কিং কমিটিৰ বৈঠকৰ পিছতে দলৰ ব্যাপক সাংগঠনিক ৰদ বদল গুজৰাটৰ দায়িত্ব দিয়া হৈছে মুকুল বাসনিকক অসমৰ তত্বাৱধায়কৰ জিতেন্দ্ৰ সিঙক মধ্যপ্ৰদেশৰো দায়িত্ব দিয়া হৈছে উত্তৰ প্ৰদেশৰ প্ৰিয়ংকা গান্ধীৰ ঠাইত অবিনাশ পাণ্ডেক দায়িত্ব দিয়া হৈছে 22 জানুৱাৰীত অযোধ্যাত মুকলি হ'ব বহু প্ৰতীক্ষিত ৰাম মন্দিৰ ৰাম মন্দিৰ মুকলিৰ বাবে ইতিমধ্যে তীব্ৰ গতিত প্ৰস্তুতি চলাই থকা হৈছে ৰাম মন্দিৰ মুকলি অনুষ্ঠানত অংশগ্ৰহণৰ বাবে অসমৰ পৰা 110 গৰাকী লোক যাব উত্তৰ পূবৰ পৰা 90 জন যাব মুকলি অনুষ্ঠানলৈ ৰাম মন্দিৰ মুকলিৰ আয়োজনে বহুতকে উপাৰ্জনৰ পথ দিছে অযোধ্যাত দেখা গৈছে ৰাম মন্দিৰৰ অনুকৃতি নিৰ্মাণৰ কাৰখানা লাখে লাখে নিৰ্মাণ হৈছে ৰাম মন্দিৰৰ অনুকৃতি দেশৰ ভিন্ন প্ৰান্তৰ পৰা ৰাম মন্দিৰৰ অনুকৃতি ফৰ্মাইজ গৈছে ৰাম মন্দিৰৰ মুকলি অনুষ্ঠানত অসমৰ পৰা সামগ্ৰী পঠিওৱা হ'ব চাহপাত ডালচেনি জলকীয়া তেজপাত আদাকে ধৰি 8 টন সামগ্ৰী অসমৰ পৰা পঠিওৱা হ'ব 20 জানুৱাৰীত অযোধ্যাত উপস্থিত হ'ব অনুষ্ঠানত অংশগ্ৰহণ কৰা লোকৰ লগতে সামগ্ৰীসমূহ ৰাম মন্দিৰৰ উদ্বোধনী অনুষ্ঠানত অংশগ্ৰহণ কৰিব মাজুলীৰ সত্ৰাধিকাৰ ননীগোপাল গোস্বামী জনাৰ্দন দেৱগোস্বামী পীতাম্বৰ দেৱগোস্বামীৰ লগতে শংকৰ সংঘৰ পদাধিকাৰ সত্ৰ মহাসংঘৰ সভাপতি সম্পাদক কামাখ্যা বৰদলৈ কবীন্দ্ৰ শৰ্মাও উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকিব নৱবৰ্ষৰ প্ৰাক্ষণত পথ দুৰ্ঘটনা ৰোধৰ বাবে সষ্টম হৈছে পৰিবহণ বিভাগ মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে জিলাই জিলাই আৰু আৰম্ভ হৈছে আৰক্ষী তথা পৰিবহণ বিভাগৰ নাকা চেকিং নলবাৰীতো সুৰাপাৰী চালকৰ বিৰুদ্ধে অভিযান পৰিবহণ বিভাগৰ গোৱালপাৰাত খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকসকলৰ মাজত পবিত্ৰ বৰদিনৰ উখল মাখল পৰিৱেশ গোৱালপাৰা চহৰৰ নতুন বজাৰত দেখা গৈছে অভাৱনীয় ভিৰ প্ৰতিখন বিপণীত বৰদিনত ব্যৱহৃত ছাণ্টাক্লজ ষ্টাৰ টুপি ফুল আদিৰ সমাহাৰ দেখিবলৈ পোৱা গৈছে ইফালে বৰদিন উপলক্ষে প্ৰতিখন বজাৰত সামগ্ৰীয়ে ভৰি পৰিছে গোৱালপাৰা নতুন বজাৰত বিক্ৰী হৈছে বৰদিনৰ সামগ্ৰী পূৰ্বতকৈ এইবেলি বৃদ্ধি পাইছে বৰদিনৰ সামগ্ৰী তথাপিও গ্ৰাহকসকলে ক্ৰয় কৰিছে উত্তৰ গুৱাহাটী খ্ৰীষ্টান বসতি প্ৰধান বাকাৰ 3টা গীৰ্জাৰ ঘৰত বৰদিনৰ বিশাল প্ৰস্তুতি চলিছে ৰং বিৰঙী গীৰ্জাঘৰ সজোৱাৰ লগতে নিৰ্মাণ কৰা হৈছে সমূহীয়া ভোজঘৰ বৰদিনত অতিথিক আদৰিবলৈ ঘৰে ঘৰে বনোৱা হৈছে পিঠা পনা আলোকসজ্জাৰে সজ্জিত কৰি তোলা হৈছে পদূলি প্ৰেমৰ প্ৰস্তাৱ প্ৰত্যাখ্যান কৰা কলেজীয়া ছাত্ৰীক অপহৰণৰ ভাবুকি তাৰপিছতে হোজাই চৰম পন্থা বাছি লৈছিল এগৰাকী ছাত্ৰীয়ে অৱশেষত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে অভিযুক্ত চুকুৰ আলী নামৰ গাড়ী চালকক এজন যুৱকৰ হায়দৰাবাদ ছিকিউৰিটি প্ৰতিষ্ঠানত কৰ্মৰত মৰিয়নী ৰিংকু গগৈৰ মৃত্যু কৰ্মৰত অৱস্থাতে কৰ্মৰত দুৰ্ঘটনাত পতিত হৈছিল যুৱকজন পৰিয়ালৰ লোকে ৰহস্য গুণ পাইছিল ৰিংকুৰ মৃত্যুত
আৰু হৰুপথাৰত আৰক্ষী নিয়মীয়া তালাচীৰ বিহু ফালি পলায়ন কৰে বাইক আৰোহীয়ে তীব্ৰবেগে বাইক আৰোহে মহতিয়া নিলে এজন কৰ্তব্যৰত আৰক্ষীক নগৰৰ ৰেল ক্ৰছিঙৰ সমীপতে সংঘটিত হয় এই ঘটনা হেড কনষ্টেবল মনোহৰ সিং নাৰ্জাৰে গুৰুতৰভাৱে আহত হৈছে হায়দৰাবাদৰ অংকুৰ হস্পিটেলত সংঘটিত হৈছে এক ভয়ংকৰ ঘটনা ভয়ংকৰ অগ্নিকাণ্ড হায়দৰাবাদৰ গুডিমালাকাপুৰত সংঘটিত হৈছে ঘটনা অগ্নিনিৰ্বাপক বাহিনী উপস্থিত হৈ জুই নিয়ন্ত্ৰণ কৰে এই ঘটনাত কেইবাজনো লোক আহত হৈছে বিস্তৰ ক্ষতি সাধন হৈছে হস্পিটেলখনত আমেৰিকাৰ ফ্লৰিডাত সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনা এটা শ্বপিং মলৰ ভিতৰত দুৰ্বৃত্তই গুলীচালনা কৰাত আহত হৈছে বহু সংখ্যক লোক দুৰ্বৃত্তই শ্বপিং মলটো প্ৰৱেশ কৰি নিৰ্বিচাৰভাৱে গুলীচালনা কৰে বৰ্তমানে দুৰ্বৃত্তক বিচাৰি উলিওৱাত অভিযান চলাই আছে আৰক্ষীয়ে ৰঙিয়াৰ সদৌ অসম কোচ ৰাজবংশী সন্মিলনীৰ দ্বিবাৰ্ষিক অধিৱেশন মধুকোচে তিনিজোৰা কাৰ্যসূচীৰে অনুষ্ঠিত হয় কোচ ৰাজবংশী সন্মিলনীৰ দ্বিবাৰ্ষিক অধিৱেশন পুৱাৰ ভাগত এখন প্ৰতিনিধি সভা অনুষ্ঠিত কৰা হয় ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা আহিছে প্ৰতিনিধিসকল পবিত্ৰ বৰদিন উপলক্ষে গোসাই গাঁৱৰ দুখীয়া লোকসকলৰ মাজত বস্ত্ৰ বিতৰণ অনুষ্ঠান সজল ফাউণ্ডেশ্যনে শতাধিক লোকৰ মাজত বিতৰণ কৰিলে বস্ত্ৰ সজল ফাউণ্ডেশ্যনে বৰদিন উপলক্ষে এসাঁজ আহাৰৰো প্ৰদান কৰে লোকসকলক 2009 চনৰ পৰা সজল ফাউণ্ডেশ্যনে বিতৰণ কৰি আহিছে বস্ত্ৰ ডিগবৈ নাজিৰা টিং তামুলী পৰ্যটনস্থলীত নান্দনিক দৃশ্য দুটা বনৰীয়া হাতীৰ বিচৰণে আপ্লুত কৰিছে উপস্থিত লোকসকলক বনভোজ খাবলৈ অহা লোকসকলে নিচেই ওচৰৰ পৰা বনৰীয়া হাতী দৰ্শন কৰি আপ্লুত হৈ পৰিছে হাজোত হাজোৰ গৌৰৱ আৰু জীৱনজোৰা সাধনা বঁটা প্ৰদান কৰা হৈছে এটা পৰ্টেল প্ৰতিষ্ঠানৰ উদ্যোগত প্ৰদান কৰা হাজোৰ গৌৰৱ বঁটা প্ৰদান কৰা বিশিষ্ট চিকিৎসক মেধপ্ৰত পাঠকক জীৱনজোৰা সাধনা বঁটা প্ৰদান কৰা হয় নূৰ মহম্মদ আৰু সমীন কলিতাক বাৰ্মি চুপাৰীৰ বিৰুদ্ধে হাইলাকান্দি আৰক্ষী অভিযানত বাহত লালা আৰক্ষী অভিযানত জব্দ হৈছে 145 বস্তা বাৰ্মি চুপাৰী ভৰ্তি এখন ট্ৰাক থলুৱা চুপাৰীৰ লগত বাৰ্মি চুপাৰী মিলাই সৰবৰাহ কৰাৰ সময়ত লালা আৰক্ষীয়ে জব্দ কৰিছে ট্ৰাক কলিয়াবৰত বন গাহৰি সন্ত্ৰাস কলিয়াবৰৰ দলিবাৰী পুবথুৰীয়াত এটা বন গাহৰি জাকৰ সন্ত্ৰাস বন গাহৰি এটা বৃহৎ জাকে কৃষি পথাৰত প্ৰৱেশ কৰি খাই তহিলং কৰিছে শাক পাচলি বন বিভাগে কোনো ব্যৱস্থা নোলোৱাৰ অভিযোগ চিপাঝাৰ লজৰাৰ সমীপৱৰ্তী স্থানত ভয়ংকৰ অঘটন ৰখাই থোৱা এখন ডাম্পাৰত দপদপকৈ জুই জ্বলে ঘটনাস্থলীত অগ্নিনিৰ্বাপক বাহিনী উপস্থিত হৈ জুই নিৰ্বাপন কৰে এই ঘটনাক লৈ অঞ্চলটোত চাঞ্চল্যৰ সৃষ্টি হয় নাৰী ৰাজপথতো দপদপকৈ জ্বলি উঠিল এখন টাটা নেনো বাহন ৰাজপথত মাজনিশা হঠাৎ জ্বলি উঠে বাহনখন যান্ত্ৰিক বিজুতিৰ ফলতে বাহনখনৰ জুই লগাৰ সন্দেহ কঠোৰভাৱে প্ৰাণ ৰক্ষা পৰে বাহনখনত থকা চালকজনক যোৰাবাদ আৰক্ষী পুনৰ গো সৰবৰাহৰ বিৰুদ্ধে অভিযান দুখন বাহনত সৰবৰাহ কৰা অৱস্থাত উদ্ধাৰ 39টা গোট হয় বাহন দুখনৰ লগতে আৰক্ষী আটক কৰিছে দুজন সৰবৰাহকাৰীক বৰ্ণিহাটলৈ সৰবৰাহ কৰা হৈছিল গোটসমূহ উত্তৰ গুৱাহাটীত দুদিনীয়াকৈ আয়োজিত হৈছে সপ্তম বাৰ্ষিক কামৰূপ জিলা এথলেটিক মিট কামৰূপ জিলাৰ প্ৰায় 2000 খেলুৱৈ অংশগ্ৰহণ কৰিছে এই এথলেটিক মিটত ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ 5 জন খেলুৱৈ সম্বৰ্ধনা জ্ঞাপন কৰা হয় জম্মু কাশ্মীৰত ভয়ংকৰ ঘটনা অৱসৰপ্ৰাপ্ত আৰক্ষী বিষয়াক গুলীয়া হত্যা উগ্ৰপন্থী মহম্মদ শ্বাফি নামৰ অৱসৰপ্ৰাপ্ত আৰক্ষী বিষয়াক হত্যা মছজিদত নামাজ পঢ়ি থকাৰ সময়তে গুলীয়া হত্যা জম্মু কাশ্মীৰৰ বাৰামুল্লা জিলাৰ মছজিদত এই ঘটনা কোকৰাঝাৰৰ পাকৰিগুৰিত গোষ্ঠীগত সংঘৰ্ষত নিহত লোকসকলৰ সোঁৱৰণ আদিবাসী ছাত্ৰ সন্থা আৰু সদৌ চাওতাল ছাত্ৰ সন্থাৰ উদ্যোগত মৃত্যুবাৰ্ষিকী পালন 2014 চনৰ 23 ডিচেম্বৰত সংঘটিত হৈছিল গোষ্ঠীগত সংঘৰ্ষ ক্ৰীড়া ভাৰতী উত্তৰ অসম প্ৰান্তৰ জিজা মাতা বঁটা প্ৰদান কৰা হৈছে অসম সাহিত্য সভা ভৱনৰ লক্ষীৰাম বৰুৱা সদনত অনুষ্ঠিত হৈছে অনুষ্ঠান অনুষ্ঠানত অংশগ্ৰহণ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা খেত্ৰী মালয়বাৰীত গড়ৰ মুক্ত বিচৰণক লৈ আতংক মালয়বাৰী ইটিলাপাৰত গড়ৰ মুক্ত বিচৰণ গড়টো পবিতৰাৰ পৰা ওলাই অহাৰ সন্দেহ গড়টো বনাঞ্চললৈ খেতি পঠোৱাৰ বাবে বন বিভাগৰ চেষ্টা অব্যাহত কেইবাটাও কাৰ্যসূচীৰে জাগৃত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰীয়ে মুকলি কৰিলে 114.17 কোটি ব্যয় সাপেক্ষে 5 লাখৰ প্ৰকল্প মুখ্যমন্ত্ৰীয়ে মুকলি কৰিলে বহু প্ৰতীক্ষিত ৰেলৱেৰ উৰণীয়া সেতু বনভোজ দলেৰে ভৰি পৰিছে গোৱালপাৰা ঐতিহাসিক শ্ৰী শ্ৰী সূৰ্য পাহাৰ উত্তৰ পূৰ্বাঞ্চলৰ ইলোৰা তথা দ্বিতীয় কাশীৰাম খ্যাত সূৰ্য পাহাৰতো দুলিমুদুলি পৰিৱেশ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা শ্ৰী সূৰ্য পাহাৰত সমাবেত কৰি লগে ভাগে এসাঁজ খোৱাৰ প্ৰস্তুতি উজাই 9 কোটি দুটা চোৰাং চিকাৰী গ্ৰেপ্তাৰ হস্তনিৰ্মিত বন্দুকসহ গ্ৰেপ্তাৰ চোৰাং চিকাৰী দুটা ধৃত আইনুল হক ইমৰাণ হুছেইন লামডিং বনাঞ্চলৰ পৰা গ্ৰেপ্তাৰ কৰা হয় দুয়োকে সোজাই আৰক্ষীয়ে জেৰা চলাই আছে মুম্বাইত অনুষ্ঠিত ৰাষ্ট্ৰীয় কিক বক্সিং প্ৰতিযোগিতাত অসমৰ খেলুৱৈৰ সফলতা অসমলৈ গৌৰৱ কঢ়িয়াই আনিছে হাজোৰ নিবিড় কাশ্যপে ৰাষ্ট্ৰীয় কিক বক্সিং প্ৰতিযোগিতাত সোণৰ পদক আজৰি আনিবলৈ সক্ষম হৈছে নিবিড়ে নাহৰকটীয়া প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ প্ৰসূতি বিভাগৰ কোঠা নিৰ্মাণত দুৰ্নীতি ঠিকাদাৰ অশোক জালানৰ ধন আত্মসাত কৰি অতি নিম্নমানৰ কাম কৰাৰ অভিযোগ ঠিকাদাৰ অশোক জালানৰ বিৰুদ্ধে কিছুদিনৰ পূৰ্বে ঠিকাদাৰ অশোক জালানৰ ফোনযোগে গালি গালাজ পাৰিছিল বিধায়ক তৰজ গোৱালাই কোকৰাঝাৰ থানা ডিজিপি জিপি সিং কোকৰাঝাৰ এছ পি কাৰ্যালয়তো উপস্থিত জিপি সিং বিভিন্ন দিশৰ ওপৰত নিৰীক্ষণ ডিজিপি জিপি সিঙৰ তামুলপুৰ আৰক্ষী অভিযানত উৎখাত মানৱ সৰবৰাহকাৰী বৃহৎ চক্ৰ ধৃত ওদালগুৰি নোনাই বাগানৰ ৰমিয় কণ্ডাপান তামুলপুৰ গুৰেশ্বৰ বাছবাৰী জিতু শৰ্মা আৰু অৰুণাচল জি ৰোডৰ পাইটাই
অসমৰ প্ৰথমটো আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যন ই চি চি ই কেন্দ্ৰৰ 28 সংখ্যক বাৰ্ষিক পালন কৰা হৈছে। বাৰ্ষিক দিৱসৰ অনুষ্ঠানত শিশুসকলে গীত নৃত্য নাটক প্ৰদৰ্শন কৰে। অনুষ্ঠানত উপস্থিত থাকে বহুকেইগৰাকী গণ্যমান্য ব্যক্তি। মহানগৰীৰ খানাপাৰা ষ্টাফ কলেজৰ সন্মুখত পথ দুৰ্ঘটনা। নিয়ন্ত্ৰণ হেৰুৱাই ডিভাইডাৰৰ ওপৰেদি গৈ লাইটৰ পষ্টত খুন্দা তীব্ৰবেগী বাহনৰ দুৰ্ঘটনাত আহত বাহনখনৰ চালকক হাস্পাতালত ভৰ্তি। টিয়ক প্ৰেছ ক্লাবৰ উদ্যোগত আয়োজিত প্ৰথম টিয়ক গ্ৰন্থমেলাৰ আজি তৃতীয়টো দিন। আজিৰ অনুষ্ঠানত বিশেষভাৱে অংশ লৈছে নিউজ 18ৰ সম্পাদক পৰাগণি আদিত্য আৰু কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে। ইংৰাজী নৱবৰ্ষৰ প্ৰাক মুহূৰ্ত তথা নৱবৰ্ষৰ সময়ছোৱাত পথ দুৰ্ঘটনা হ্ৰাস কৰাৰ বিশেষ পদক্ষেপ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ। কোনো লোকে যাতে সুৰাপান কৰি গাড়ী নচলায় তাৰ প্ৰতি চোকা নজৰ ৰাখিবলৈ আৰক্ষীক কঠোৰ নিৰ্দেশ। মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে ৰাজ্য প্ৰান্তে প্ৰান্তে তৎপৰ হৈছে আৰক্ষী। জাগৃত দেখা গৈছে আৰক্ষীৰ তৎপৰতা। নিশাৰ ৰাজপথত তালাচী চলোৱাৰ লগতে প্ৰতিখন গাড়ী চালকক ব্ৰেথ এনালাইজাৰে পৰীক্ষা কৰিছে আৰক্ষী। সদৌ অসম গোৰ্খা ছাত্ৰ সন্থাৰ সপ্তদশ কেন্দ্ৰীয় দ্বিবাৰ্ষিক অধিৱেশন। খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত অনুষ্ঠিত হৈছে অধিৱেশন। দেওবাৰৰ পৰা বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে মহোৎসৱ। চাৰিদিনীয়া মহোৎসৱ সামৰণি পৰিব 27 ডিচেম্বৰত। মনোযোধৰ প্ৰতিবাদত সেৱা মানি অৱশেষত ডব্লিউ এফ আইৰ নতুন কমিটি ভংগ কৰিবলৈ বাধ্য হ'ল ক্ৰীড়া মন্ত্ৰালয়। নতুন কমিটিৰ পৰা আঁতৰালে নতুন সভাপতি সঞ্জয় সিঙক। ব্ৰজভূষণ সিঙৰ অতি ঘনিষ্ঠ আছিল সঞ্জয় সিং। সাংবিধানিক নীতিৰ বিৰুদ্ধে গঠন কৰা হৈছিল নতুন কমিটি। মল্লযুদ্ধৰ প্ৰতিবাদৰ পিছতে চৰকাৰে ভংগ কৰিলে ডব্লিউ এফ আইৰ নতুন কমিটি। প্ৰতিবাদস্বৰূপে মল্লযোদ্ধা বজৰং পুনিয়াই পদ্মশ্ৰী সন্মান উভতাই দিছিল। তিনিচুকীয়াৰ এনকাউণ্টাৰক ভুৱা আখ্যা। সংঘৰ্ষ ফিল্ম ফেষ্টিভেল 2023 দুদিনীয়াকৈ অনুষ্ঠিত হৈছে চুটিছবি মহোৎসৱ। দেশৰ 72খন চুটিছবি প্ৰদৰ্শিত হৈছে মহোৎসৱত। সোমবাৰে শ্ৰেষ্ঠ ছবি আৰু ছবি নিৰ্মাতা আৰু পৰিচালকক প্ৰদান কৰা হয় এই বঁটা। মালিগাঁৱত নিৰ্মীয়মান দেৱাল ভাগি কৰুণ মৃত্যু হয় এজন কিশোৰৰ। বৰদিনৰ বাবে ঘৰৰ বালত লাইট লগাই আছিল কিশোৰজন। লাইট লগোৱাৰ সময়তে দেৱাল ভাঙি মৃত্যু হয় ষষ্ঠ শ্ৰেণীৰ কিশোৰগৰাকী। নলবাৰীৰ পাগলাদিয়া নৈৰ পাৰত অৱস্থিত পাগলাদিয়া ৰিজৰ্টত বনভোজৰ দলৰ ভিৰ। পুৱাই প্ৰাকৃতিক নৈসৰ্গিক পৰিৱেশত এসাঁজ খাবলৈ আহিল বনভোজৰ দলটো। পুৰণি বিদায় দি নতুনক আদৰাৰ সময় এতিয়া সকলোৱে আহিছে বনভোজ খাবলৈ। সৰভোগত মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসক ভট্টদেৱ বঁটা প্ৰদান। বৰনগৰ সাহিত্য সভা শতদল স্বীকৃত তৰফৰ পৰা প্ৰদান কৰা হয় এই বঁটা। সৰভোগ সমষ্টিৰ প্ৰাক্তন বিধায়ক আছিল ৰঞ্জিত দাস। ভ্ৰাম্যমান থিয়েটাৰ জগতৰ নতুন সংযোজন। 2024-25 নাট্যবৰ্ষৰ বাবে আনুষ্ঠানিকভাৱে শুভাৰম্ভ হ'ল ৰাজধানী থিয়েটাৰ। বাইহাটা চাৰিআলি মান্দাকাটাত স্থায়ী আখৰাস্থলীত বন্তি প্ৰজ্বলন কৰি নাট্যকাৰ হেমন্ত দত্ত মুকলি কৰে। অসম চৰকাৰৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ উদ্যোগত অসমী চাৰছ মেলা 2023-24 শুভ উদ্বোধন কৰা হয়। দেওবাৰে ছয়মাইল গণেশ মন্দিৰ ইনড'ৰ ষ্টেডিয়ামত অনুষ্ঠিত হোৱা এই মেলা 12 দিন ধৰি চলিব। 23 ডিচেম্বৰৰ পৰা 5 জানুৱাৰীলৈকে এই মেলা চলিব। কংগ্ৰেছৰ ছগৰাকী প্ৰাৰ্থীৰ মনোনয়ন প্ৰত্যাহাৰ সন্দৰ্ভত তৃণমূল কংগ্ৰেছৰ প্ৰতিক্ৰিয়া। ধনবল বাহুবলৰ অপব্যৱহাৰ কৰাৰ অভিযোগ বিজেপিৰ বিৰুদ্ধে। ডিমা হাছাও তৃণমূল কংগ্ৰেছে আনিছে অভিযোগ। বিজেপি দলৰ গণতন্ত্ৰ বিৰোধী কৰ্মকাণ্ডৰ সমালোচনা। মহানগৰীৰ মালিগাঁৱত অবৈধ বালিভৰ্তি ট্ৰাক জব্দ। চালান অবিহনে মহানগৰীত অবৈধভাৱে প্ৰৱেশ কৰিছিল ট্ৰাকখন। পৰ্যাপ্ত নথি পত্ৰ নোহোৱাৰ বাবে জব্দ কৰে জালুকবাৰী আৰক্ষীয়ে। আৰক্ষীয়ে ট্ৰাকসহ আটকাধীন চালকক চমজাই দিয়ে বন বিভাগক। নগাঁও লোকসভা সমষ্টি এক প্ৰকাৰ কংগ্ৰেছক এৰি দিছে মুখ্যমন্ত্ৰীয়ে। নগাঁও সমষ্টি বিজেপিৰ বাবে টান বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে। নগাঁৱত গৌৰৱ গগৈ, ৰকি, প্ৰদ্যুৎ যোনেই নহওক কিয় জয়ী হ'ব বুলি মন্তব্য কৰিছে। বাকী লোকসভা সমষ্টিত কংগ্ৰেছ হাৰিব বুলিও মন্তব্য কৰে। লোকসভা নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছ দলৰ ব্যাপক সাল সলনি। শচীন পাইলটক ছত্তীশগড়ৰ দায়িত্ব, প্ৰিয়ংকা গান্ধীক দিয়া নাই কোনো ৰাজ্যৰ দায়িত্ব। নিৰ্বাচনৰ পূৰ্বে নতুনকৈ দায়িত্ব দিয়া হৈছে কেইবাজনো নৱপ্ৰজন্মৰ নেতাক। নৱবৰ্ষৰ প্ৰাক মুহূৰ্তত তথা নৱবৰ্ষৰ পথ দুৰ্ঘটনা হ্ৰাস কৰাৰ লক্ষ্যৰে ৰাজ্য প্ৰান্তে প্ৰান্তে আৰক্ষী তালাচী অভিযান। সুৰা পাই চালকক জৰিমনা বিহাৰ লগতে অনুজ্ঞাপত্ৰ জব্দ। মাঘ বিহুলৈ অব্যাহত থাকিব অভিযান। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। ধৰিলে